এই মুহূৰ্তত মই উপস্থিত আছোঁ শিশি বৰগাঁও ৰাজহ চকৰ অন্তৰ্গত নীলখ গাঁও পঞ্চায়তৰ লুগুটি গাঁৱৰ পথাৰত। আৰু মোৰ পিছফালে থকা এইখন এখন পথাৰ, আৰু কামিয়ানৈয়ে ইতিমধ্যে এই পথাৰখনত এমুঠিও ধান কৰিব নোৱাৰা এটা অৱস্থা কৰি থৈ গ'ল, কাৰণ এমুঠিও ইয়াত আচলতে এগুচা ধানো ইয়াতে পৰিলক্ষিত হোৱা নাই। উদং পথাৰ চাৰিওফালে যদিও বা বিচ্ছিন্ন এলেকাটোত সেউজীয়া দেখিছে, ইয়াত কোনো ধানৰ খেতি নহয়, তাৰ পৰিৱৰ্তে সম্পূৰ্ণ বন ডাঙৰ হ'বলৈ বাঢ়িবলৈ ধৰিছে। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে আজি বছৰ বছৰ ধৰি কামিয়ানৈৰ তাণ্ডৱ সহিবলগীয়া হৈছে এই অঞ্চলটোৰ লোকসকলে। আৰু নীলখ পঞ্চায়তত এইসকল গাঁৱৰ গঞাই কিন্তু কাতি বিহুৰ সন্ধিয়া এগছি চাকি দিবলৈ বুলিও আচলতে যি ধৰণৰ এটা হেঁপাহ থাকে, সেই হেঁপাহ যেন পূৰ নহ'ব এইসকল গাঁৱৰ বাসিন্দাৰ। আৰু মই এটা সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ কি ধৰণৰ এটা পৰিৱেশ, কাৰণ সেউজীয়া হৈ থাকিব লাগিছিল যি সময়ত ধান লপ ধানে আচলতে গেৰ মেলিব লাগিছিল, আৰু ধানে সেই গেৰ মেলা সময়ত কিন্তু ইয়াত দেখা গৈছে যে এখন উদং পথাৰ, আৰু এই উদং পথাৰক সাক্ষী কৰি যেন এতিয়া এইসকল লোকে কাতি বিহু উদযাপন কৰিব। আৰু আমাৰ সৈতে এগৰাকী স্থানীয় মহিলা আছে, আপোনাৰ পৰা জানিব বিচাৰিম, যিহেতু কাইলৈ কাতি বিহু, আপোনালোকৰ এই পথাৰখন দেখিছোঁ উদং, খেতি বাতি এইবাৰ আছেনে নাই? নাই, এমুঠিও নাই? নাই। কিমান বছৰ হ'ল? আজি 3 বছৰ হ'ল খেতি নাই। নাই, আগতে কিমান ধান ৰুইছিলে? আগতে আগতে মাটি যিমানখিনি আছে সেইখিনিকে ৰুইছিলোঁ, এতিয়া সেনেকুৱাই ৰুইছিলোঁ, এতিয়া এজোপাও নাই। এজোপাও নাই? নাই। এতিয়া কি কৰিব কাইলৈ যে কাতি বিহু, এতিয়া কি কৰিম? কাতি বিহু যেনে তেনে পালিব লাগিব, আৰুনো কি কৰিম, ঘৰ দুৱাৰ ভাঙিটো মানে লৈ গৈছিলে। এতিয়া মানে এইবাৰ চাকি দিবলৈ উপায় নাই? একো উপায় নাই, যেনে তেনে জীৱনটো বচাই ৰাখিছোঁ আৰু। হয়, আগতে পূৰ্বতে তেওঁলোকে এইখন পথাৰত তেওঁলোকে খেতি কৰিছিল, হেঁপাহৰ আচলতে যিখন আচলতে তেওঁলোকে এমুঠি ইয়াৰ পৰা ধান বুটলিছিল, কিন্তু এতিয়া এই বালিময় পথাৰত তেওঁলোকে হুমুনিয়াহ কঢ়াৰ বাহিৰে যেন একোৱেই নাই। আৰু আমাৰ সৈতে আন একাংশ গাঁওবাসী আছে, আমি তেখেতলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম, যিহেতু মাজত এটা দিন তেনে মুহূৰ্তত তেওঁলোকে যিহেতু এইসকল লোক আছে, কাৰণ তেওঁলোকক কামিয়ানৈ প্ৰতি বছৰে তেওঁলোকক বাধাকান্ত কৰি তোলে, তাৰপিছতো কিন্তু তেওঁলোক এইসকল কৃষকৰ এতিয়া যেন আচলতে চকুত তেওঁলোকৰ যি সপোন থাকে সেই সপোন যেন ধূলিচাত হৈ গৈছে। আমি দেখিছোঁ যে বছৰি প্ৰতি বছৰে এতিয়া বান হৈ আহিছে। হয়, আগতে কেইবিঘা খেতি কৰিছিলে, আৰু যিহেতু মাজত কাইলৈ কাতি বিহু, এই সন্ধিয়া এগছি চাকি দিবলৈ বা ধান আছেনে এগছ? আমাৰ ধান বুলিবলৈ এতিয়া খুব এবিঘাও নাই, আধা বিঘামান কৰি থৈছোঁ, মানে প্ৰায় 3-4 বছৰ হৈছে আমি খেতি কৰিব পৰা নাই। আমাৰ কামিয়ানৈয়ে যি তাণ্ডৱ চলাইছে, আমাৰ ইতিমধ্যে আপোনালোকে দেখিছেই যে গোটেই ঘৰ দুৱাৰ ভাঙি লৈ গৈছে নদীয়ে, তাৰপিছত পথাৰবিলাকত বালি পেলাইছে, আৰু বানপানী বহুত হয়। গতিকে আমি মুঠতে কাতি বিহুটো অনুষ্ঠিতভাৱে পাতিবই লাগিব, যিহেতু আমাৰ কৃষ্টি সংস্কৃতি। তথাপিতো আমি হাৰ মনা নাই, তথাপিতো চৰকাৰক এটা অনুৰোধ কৰিছোঁ যাতে নদীৰ বান্ধটো, যিটো কামিয়া নদীৰ যিটো বান্ধ, সেই বান্ধটো যাতে তৎকালে অতি সোনকালে তেওঁলোকে কামিয়ানৈৰ যিটো গতি তেওঁলোকে কৰি পেলায়, নহ'লে মানে আমাৰ এই অঞ্চলটোৰ যিখিনি আমাৰ লুগুটি খৰাঙৰ এই মানুহখিনি তথৈবচ অৱস্থা হৈছে, মানে পানী থা নচৰা, মানে খেতি বাতি কৰিবলৈ অকণমানো মাটি নাইকিয়া হৈ গৈছে, নদীয়ে সকলো শেষ কৰি পেলাইছে। কি ক'ব, এই মুহূৰ্তত আমি দেখিছোঁ যে উদং পথাৰ, আপোনাৰ খেতি এবাৰ আছেনে নাই? খেতি এবাৰ আমাৰ মোৰ নাই, গোটেই ৰাইজে একেই অৱস্থা, একেখন পথাৰে। মাটি এইবুলি লোকৰ গাঁৱতে মাটি আধা বিঘা কৰি থৈছোঁ, বেলেগত লৈছোঁ, বেলেগত নিজৰ বুলি বোলো নাই, নিজৰ পথাৰ। আগতে কেইপুৰা বা কেইবিঘা খেতি কৰিছিলে? আগতে আমি কমেও 4-5 পুৰা খেতি কৰোঁ, এইবোৰ গোটেই ভূঁই কৰোঁ, চব এতিয়া দলনিয়ে দিছে ন, মানে 20-25 বিঘা আগত ধান কৰিছিলে? কৰিছিলোঁ, এতিয়া নাই? নাই, এতিয়াতো উপায় নাই আৰু, কি কৰিব এতিয়া। কিন্তু কাতি বিহু, এতিয়া কাতি বিহু এতিয়ানো কি পালন কৰিম আৰু এনেকুৱা অৱস্থাত। হয়, এইসকল কৃষক, তেওঁলোকে কৃষকে আচলতে সোণগুটি হিচাৰ আচলতে হিচাৰ সপোন ৰছে, কিন্তু তেওঁলোকৰ এইবাৰ
এইবাৰ এই নহয়, তেওঁলোকে বিগত দুই তিনি বছৰ ধৰি এইসমূহ এই বিস্তীৰ্ণ যি আচলতে পথাৰ কৃষি বা আচলতে কৃষি পথাৰ আছে, এই পথাৰখন যদিও তেওঁ বা উদং দেখিছে আৰু বাৰিষা বুলি ক'লেই আচলতে পাহাৰত খেতিং কৰাৰ লগে লগেই কামিয়া নৈ বুকুৰ যি আচলতে জলধাৰা বৈ আহে সম্পূৰ্ণ চেদেলি ভেদেলি হৈ পৰা এই পানীয়ে এই লুগতি খৰাগড় আৰু এই নীলক পঞ্চায়তৰ বহু সেইখন গাঁও প্লাবিত কৰি দিলে, যাৰ পৰিপ্ৰেক্ষিতত কিন্তু বছৰি তেওঁলোকে এই যোৱা দুই তিনিটা বছৰে এমুঠিও তেওঁলোকে ধান তেওঁলোকে গোটাবলৈ সক্ষম হোৱা নাই। কিন্তু এই কাতি বিহুৰ প্ৰাক্ষণত এইসকল লোকে এতিয়া সুমনীয়া কাঢ়িছে, কাৰণ নিজৰ ধান বুলিবলৈ এমুঠিও ধান তেওঁলোকে এইবাৰ ভঁৰাললৈ তেওঁলোকে নিব নোৱাৰিব। তাৰ পৰিৱৰ্তে আনৰ ঘৰত আচলতে তেওঁলোকে যি ধান তেওঁলোকে ধান খেতি কৰিছে আনৰ মাটিলৈ আৰু ইয়াৰ পৰা বহু দূৰত, কিন্তু তাৰ পাছতো তেওঁলোকে এক গভীৰ প্ৰত্যাহ্বানৰ সন্মুখীন হৈ আহিছে। এই ক্ষেত্ৰত এইসকল কৃষকৰ আহ্বান যে চৰকাৰে এই ক্ষেত্ৰত এক ব্যৱস্থা লওক যাতে অদূৰ ভৱিষ্যতে তেওঁলোকে যাতে এই তেওঁলোকৰ এই যি পথাৰখন আছে এই পথাৰখনত যাতে পুনৰবাৰ তেওঁলোকে সোণগুটি সিঁচিব পাৰে, তেওঁলোকৰ যেন ভঁৰালবোৰ যেন আকৌ আচলতে ভৰি পৰে তাৰ এটা তেওঁলোকে আশা প্ৰকাশ কৰিছে। আৰু কাতি বিহুৰ এয়াই যেন এনেধৰণে এতিয়া এক উদং পথাৰৰ মাজতে এগছি চাকি বন্তি জ্বলাই এইসকল কৃষকে এতিয়া পালন কৰিব লাগিব হেঁপাহৰ কাতি বিহু। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।